হেল্ল' ফ্ৰেণ্ডছ নমস্কাৰ মোৰ চেনেল আৰু মোৰ পেজখনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকক দেখুৱাইছিলোঁ যে আমি নগাঁৱৰ দৌল মন্দিৰত আছিলোঁ আৰু এইবাৰ আমি আহিছোঁ বৰদোৱা থানলৈ আৰু য'ত শংকৰদেৱৰ জন্মভূমি আৰু এয়া হৈছে প্ৰথমখন গেট আৰু আমি ফালে সোমাই গৈছোঁ এই বৰদোৱা থান শংকৰদেৱে প্ৰতিষ্ঠা কৰিছিল চৈধ্যশ চৌৰান্নব্বৈ খ্ৰীষ্টাব্দত যেতিয়া তেওঁ বাৰ বছৰজোৰা প্ৰথমটো তীৰ্থভ্ৰমণ সমাপ্ত কৰি নিজ জন্মভূমিলৈ ঘূৰি আহিছিল ইয়াতে তেওঁ প্ৰথমটো নামঘৰ প্ৰতিষ্ঠা কৰি তেওঁ ধৰ্মীয় চিন্তাসমূহ চৰ্চা কৰিছিল ব্ৰতদবা বা বৰদোৱাই হৈছে শংকৰদেৱৰ এক শৰণ নাম ধৰ্ম প্ৰচাৰৰ প্ৰথমটো অনুষ্ঠান ইয়াৰ পৰাই তেওঁ বৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ কাম আৰম্ভ কৰিছিল এতিয়া আপোনালোকে দেখি আছে বৰনামঘৰ আৰু ইয়াতে শংকৰদেৱে নিয়মিতভাৱে নাম প্ৰসংগ কৰিছিল ভকতসকলৰ লগত তেওঁ প্ৰচাৰ কৰা নৱবৈষ্ণৱ ধৰ্ম হৈছে সহজে বোধগম্য তেওঁ বিশ্বাস কৰিছিল এক দেও এক সেও একবিনে নাহি কেও আৰু ইয়াৰ অৰ্থ হৈছে এক এজন ভকতে এজন ঈশ্বৰকহে বিশ্বাস কৰিব লাগে আৰু সেইজন হৈছে ভগৱান শ্ৰীকৃষ্ণ আৰু এয়া দেখিছে সোমাই আহিছোঁ আমি ইমানেই শান্ত পৰিৱেশ লাগিছে ইয়াত ইমান ঠাণ্ডা বহুত ভাল লাগিছে সোমাই আহি এয়া দেখিছে আৰু এতিয়া আমি নৈবেদ্য গৃহলৈ গৈ আছোঁ আৰু ইয়ালৈ আমি শৰাই কিছুমান লৈ আহিছোঁ ইয়াত চাকি তাকি জ্বলাব পৰা কোনো ব্যৱস্থা নাই ইয়াতেই সকলোখিনি জমা দিব লাগে আৰু তেওঁলোকে নিজেই জ্বলাই দিয়ে আৰু এয়া হৈছে আমি নৈবেদ্য গৃহৰ পৰা আহি এয়া হৈছে নাটঘৰ নাটঘৰত সোমাইছোঁ আৰু এইখিনিতে শ্ৰীকৃষ্ণৰ যিখিনি লীলা সেই তেওঁলোকে ইয়াতে নাট নাটৰ যোগেদি মানুহক দেখুৱাইছিল আৰু এতিয়া আমি কীৰ্তন ঘৰলৈ সোমাই গৈ আছোঁ আৰু ইয়াৰ প্ৰথমতে সোমাওঁতে লিখা আছে যে জাতীয় পোচাক পৰিধান কৰিহে ভিতৰলৈ সোমাব বুলি আৰু যিসকল পুৰুষ ইয়ালৈ আহিব তেওঁলোকে ইয়াত ধুতি পিন্ধি পেলাই সোমাব লাগে আৰু মহিলাসকলে চাদৰ মেখেলা পিন্ধি সোমাব লাগে আৰু এয়া দেখিছে মণিকূট আছে আৰু ইয়াতে সকলোৱে প্ৰথমতে সোমাই সেৱা আদি লৈ ল'লোঁ এতিয়া আমি কীৰ্তনঘৰ পৰা ওলাই ইয়াৰ বাহিৰে বাহিৰে অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু এতিয়া যিটো পুখুৰী আপোনালোকে দেখিছে এইটো পুখুৰী ভকতসকলৰ সুবিধাৰ পানীৰ সুবিধাৰ্থে ইয়াতে খন্দা হৈছিল তেওঁলোক যিসকল ইয়াত আছিলে তেওঁলোকক গা পা ধুবলৈ আৰু ব্যৱহাৰ কৰিবৰ কাৰণে এই পুখুৰীটো খন্দা হৈছিলে আৰু আমি এতিয়া আহি পাইছোঁহি সেই শিলিখা জোপা যিজোপা গুৰুজনাই লগাইছিলে ছশ বছৰ পুৰণা শিলিখা হয় আৰু এই শিলিখা জোপাৰ তলতে গুৰুজনাই নিজৰ ধৰ্মীয় চৰ্চাবোৰ কৰিছিলে বৰগীতসমূহ লিখিছিলে আৰু আপোনালোককো আমি দেখুৱাই গৈ আছোঁ এইজোপা লিখিছে শিলিখা আৰু আমি এনেকৈ আগবাঢ়ি গৈ থাকোঁতেই ভকতজনক পালোঁ তেখেতে আমাক এই শিলিখা জোপাৰ বিষয়ে আমাক জনাইছে যে এই পুৰণা শিলিখা গছজোপা সেইজোপা এই বাওঁফালে থকাজোপা তেওঁ গুৰুজনাই লগোৱা আৰু তাৰ পুলি হৈছে এই ডাঙৰজোপা এইজোপা আৰু ভাল লাগিলে দেখি পেলাই ইয়াতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ ইমানবোৰ ৰচনা তেওঁ লিখিছিলে আৰু সেইবোৰ কথা জানি ভাল লাগিছে আৰু তাৰ পৰা অকণমান দূৰ আগবাঢ়ি আমি আগলৈ আহি আছোঁ আৰু এতিয়া দেখিছোঁ যে ইয়াত বহুত ধুনীয়া ধুনীয়া গেষ্ট হাউচ বনাই দিছে চৰকাৰে অসম চৰকাৰে হিমন্ত বিশ্ব শৰ্মাই আৰু ইমানেই ভাল লাগিছে কিবা ৰজাদিনীয়া ঘৰলৈ অহা নিচিনা লাগি গৈছে এইখিনি আপোনালোককো সেইটো কাৰণে দেখুৱাওঁ বুলি ভাবিছোঁ চাওকচোন ইমান ধুনীয়া খুটা চুতাৰ পৰা আদি কৰি কিবা বেলেগ ধৰণৰ লাগিছে ঘৰ চৰবোৰ আৰু অকণমান ভিতৰলৈ সোমাই যাওঁ বুলি ভাবিছোঁ ইয়াতে অহা গেষ্টবোৰ যোনবোৰ থাকিব পাৰে তেওঁলোকে বৰদোৱালৈ ভ্ৰমণ কৰিবলৈ যে আহে তেওঁলোকৰ কাৰণে বনাই দিয়া হৈছে এই আচক আপোনালোককো দেখুৱাই গৈছোঁ ইয়াৰ ভিতৰখিনি কেনেকুৱা দেখিবলৈ গোটেইখিনি এবাৰ দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ সঁচাকৈ বহুত ধুনীয়াকৈ বনাইছে গেষ্ট হাউচবোৰ আৰু এতিয়া আমি গৈ আছোঁ উত্তৰফালে থকা আকাশী গংগালৈ আৰু এইফালে হৈছে আকাশী গংগালৈ যোৱা পথ আৰু আমি সেইফালেই গৈ আছোঁ আৰু এই আকাশী গংগাৰ বিষয়ে জনোৱা হৈছে যে আগৰ দিনত যেতিয়া ভকত বৈষ্ণৱসকলৰ পানীৰ বহুত অভাৱ হৈছিল তেতিয়া তেওঁলোকে আহি গুৰুজনাৰ ওচৰত জনাইছিলে যে আমি ইয়াতে এটা পুখুৰী খন্দা যাওক বুলি আৰু ইয়াতে পুখুৰীও খান্দিব বুলি ঠিৰাং কৰিছিল কিন্তু সেইদিনাখনেই ৰাতি গুৰুজনাই আহি পেলাই এইখিনি ঠাইতে আকাশী গংগাৰ পৰা গংগাক আবাহন কৰি নমাই আনিছিল আৰু পিছদিনাখন ৰাইজে দেখিলে যে মাছে মগৰে সতি জলাশয় এটা সৃষ্টি হ'ল আৰু ইয়াতে আছিলে এজোপা বটগছ আৰু সেই বটগছজোপাৰ ওপৰতে ইয়াৰ গংগা নামি আহি সেই বটগছজোপাত দ্ৰবিত হৈ গ'ল আৰু সেই তেতিয়াৰ পৰা ইয়াতে এইখন আকাশৰ পৰা নামি অহাৰ কাৰণে আকাশী গংগা নাম হ'ল আৰু যিজোপা বটগছ ইয়াতে দ্ৰবিত হৈ তললৈ সোমাই গৈছিলে সেইটো কাৰণে ইয়াৰ নাম বটদ্ৰবা বুলিও কোৱা হয় আৰু এয়া দেখিছে আকাশী গংগা নামৰ এয়া পুখুৰীটো একেবাৰে ধনু আকাৰৰ এইখিনিৰ পৰা ধৰিব নোৱাৰি আৰু আপোনালোকে গুগুলত চালে ধৰিব পাৰিব যে একেবাৰে গোটেই পুখুৰীটো ধনু আকাৰত আছে আৰু এয়া চাওক মাছবোৰ ওপৰলৈ ওলাই ওলাই আহিছে ইয়াত বহুত মানুহবিলাকে খাবলৈ দিয়ে ইয়াত মাছবিলাকক আৰু খাবলৈ দিলে ওলাই ওলাই আহে আপোনালোককো অকণমান দেখুৱাই দিছোঁ সেয়া চাওক জুপিয়াই জুপিয়াই ওলাইছে খাবলৈ এই আকাশী গংগা পুখুৰীটোৰ ওচৰতে ইয়াতে বহুত দূৰৰ দূৰ পৰা যিবোৰ ভক্ত আহে তেওঁলোকে ইয়াতে ধুনীয়াকৈ ৰান্ধি বাঢ়ি খাব পৰা ব্যৱস্থাও আছে ইয়াতে বহুতখিনি মানুহ আহিছে আৰু নিৰামিষকৈ সকলোৱে বনাই বনাই বহুতে খাই থকা আমি দেখিবলৈ পোৱা গৈছে এতিয়া আমি উভতি আহি আছোঁ বৰদোৱা থানৰ পৰা আৰু এয়া হৈছে শ্ৰীমন্ত শংকৰদেৱে পঢ়া মহেন্দ্ৰ কন্দলী টোলখন যিখন শংকৰদেৱে পঢ়িছিলে আৰু সেয়াও আপোনালোকক আমি এবাৰ দেখুৱাই গৈছোঁ এয়া দেখিছে লিখা আছে মহেন্দ্ৰ কন্দলী সংস্কৃত টুল বুলি এতিয়া আমি উভতি আকৌ ঘৰলৈ গৈ আছোঁ এয়া কীৰ্তনঘৰৰ পৰা আহি আমি ভাত পানী খাই ওলাইছোঁ আৰু যাবলৈ আ মই সি গৈ থাকো দেই যাব অ আহিম আহিম ভাল লাগিলে আমাৰো খুব ভাল লাগিলে গোলাঘাটত যাম বাৰু যাব অ দেই আইতা যাওঁ নেপাবা কেলে বেয়া পাম বাৰু আমি পৰহি নগাঁৱৰ পৰা আহি পালোঁহি ৰাতি হ'ল সেইটো কাৰণে আৰু ভিডিঅ' কৰা নহ'লে কালিৰ দিনটো ভাগৰ মাৰিলোঁ অলপ ফুলোঁ আৰু আজি এতিয়া মই বিহৰা বাগানত আছোঁ মোৰ লগৰ ছোৱালীজনীৰ ঘৰত আজি তাই মই গোলাঘাট যামগৈ আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে নিশ্চয়কৈ জনাব আৰু যদি ভাল লাগিলে মোৰ চেনেলটো লাইক শ্বেয়াৰ আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম আজিলৈ আহোঁ ধন্যবাদ